আজি অসমীয়াৰ বাপতি হাহুন কাতি বিহু। ৰাতিপুৱাৰে পৰা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে কাতি বিহুৰ ভীষণ ব্যস্ততা। কিন্তু বানে ধোৱা তিহুৰ কৃষি পথাৰত নাই চহা কৃষকৰ উৎসাহ আনন্দ। উকা খেতিপথাৰক লৈ তিহুৰ বৃহত্তৰ উত্তৰ বালি অঞ্চলত কৃষকে মূৰে কপালে হাত দিব লগা হৈছে। বৃহত্তৰ অঞ্চলটোৰ কৃষক ৰাইজৰ মাজত কাতি বিহুৰ উৎসাহৰ বিপৰীতে বিষাদ দেখিবলৈ পোৱা গৈছে। গোটেই বালিয়ে বালি গৰম দেখা দেখাব, চব বালি চব বালি এইবিলাকেই দেখিছে, এইবিলাক চব কহুৱা বন পৰি গৈছে। ছাতি জ্বলাব লাগিলে আমি কাতি বুঢ়া দি তাৰ মাজত জ্বলাব লাগিব, তাৰ ধান ৰুব ধানটো নাইয়ে, গতিকে খেতিয়কখিনিৰ এটা খুব এটা মানে এটা জুৰুলা অৱস্থা হৈছে। বিগত সময়ত মৰা পাগল দিয়া নৈৰ চাৰিটাকৈ বানে বিধ্বস্ত কৰিছিল কৃষকৰ কৃষিপথাৰ, বালিয়ে পুতি পেলাইছিল শ শ বিঘা কৃষিভূমি। আজি এইসকল কৃষকৰ এগচি বন্তি জ্বলাবলৈ নাই শস্য শ্যামলেৰে ভৰি থকা কৃষিপথাৰ। আমি আৰু কি ক'ম, এতিয়া মানে পানীয়ে আমাক জুৰুলা কৰি দিলে, এতিয়া আমি ক'ত চাই বন্তি জ্বলাম, খাবলৈও ভাত নাই, এনেকুৱা হৈছে। চৰকাৰে আৰু মথাউৰিটো আমাক ঠিক কৰি দিলে ভাল, এতিয়া চৰকাৰে এইটো গুৰুত্ব নলয় নললে এতিয়া আমিতো আৰু ৰাইজে কৰিব নোৱাৰোঁ না, হয়নে নহয়? এইবাৰতো বহুত এই ৰাস্তা দি আপুনি যাব নোৱাৰে, এক কঁকালে এক বুক পানী ৰাস্তাত তেতিয়ালৈকে নাই আৰু উৎসৱ নাই আৰু এনেকৈ গুচি যাব। কাতি বিহুৰ দিনটোত মৰা পাগল দিয়া নৈৰ মথাউৰিৰ স্থায়ী সমাধান কৰাৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাইছে দুৰ্ভগীয়া এই কৃষকসকলে। চৰকাৰেও এটা কাদমি এটা অনুৰোধ কৰোঁ যাতে অন্তত মথাউৰিটো এই তিহু আখৰা ৰাস্তাৰ পৰা একদম যাতে এই ৰেললাইনক লৈ সেইটো সু ব্যৱস্থা কৰি দিয়ে। ঠিক এই অঞ্চলটোৰ আমাৰ এইফালে হৈছে গোবৰদল, ইভাগে বালি, দহনীয়া, শিয়ালমাৰী, এই দক্ষিণ হাতীকুচি বুলি কয়, দক্ষিণ হাতীকুচি, বালি, গোটেই এই হাড়িভাঙা গোটেইখিনি এই পানীয়ে গোটেই কাভাৰ কৰি যায়। আনকি হাড়িভাঙাটো মানুহ খেতি নাপাব, তাতো আমাৰ এইবাৰ যে গুচি যায় পানীখিনি। আজি যিহেতু অসমীয়া মানুহৰ কাতি বিহু, ভঁৰালত ধান নাই, পথাৰত খেতি নাই, মৰ্মবেদনাটো ক'বই নালাগে আৰু। এতিয়া মানুহবিলাকে কি কৰে, হাজিৰাৰ ওপৰত নিৰ্ভৰ কৰে, এতিয়াতো চাকৰি নাই আৰু, গতিকে কৃষি কৰি অলপ পেট প্ৰৱৰ্তন কৰি আছিল। আকৌ এই প্ৰতি বছৰে এখলা হয় যে মথাউৰিটোৰ কাৰণে নদীটো ভাঙি যায়, ভাঙি যায় আমাৰ চব খেতি বাতি নষ্ট কৰি বালিয়ে বালিয়ে কৰি পেলায়। আমি যাব নোৱাৰে এইবিলাকৰ, এইবিলাকত যাব নোৱাৰে, আপুনি ইমান এক কল পৰিলাৰ আছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।